Chalo, bye didi. Bye bye. Sao ko pala muna. Aru etia ahigol ahigol. ये देखिए मोर। हेलो गाइज पुनर्बार आपनलो आमार अन्यती ब्लगलै स्वागतम जानालु खबर आपनलकर आशा करू फाले आसे निश्चय आरो बहुत बहुत थैंक यू प्रथमते आपनलक कियनु 1000 सब्सक्राइबर कम्प्लीट होइ गल तार पिसत आरो एकदिन माने बहुतखिनि पायसु सब्सक्राइबर आरो भिडियो से आपनलके कमेन्ट करि आसे बहुते बेसी ভাল লাগিছে কিন্তু মই হে কন্টিনিউয়াসলি ব্লগ দিব পৰা নাই কিবা কিবি প্ৰবলেমত এতিয়া দিম বাৰু আৰু আপোনালোকে মৰম দি থাকিব বুলি আশা কৰিলু আৰু আজি মানে কমপ্লিট ব্লগটো অসমীয়াতে বনাম সাগে তাতিছো ইমান বেছি সাপোর্ট কৰি আছে সাবস্ক্রাইবার বাঢ়ি আছে একদিন দেখি বিৰাতে ভাল লাগিছে আৰু এনেদৰে সাপোর্ট কৰি যাওক আৰু আজি মানে আপোনালোকৰ মৰমতে ৰাতিপুৱাৰ পৰাই ব্লগটো ষ্টার্ট কৰিবলৈ উলাইছো আৰু এই ফালে চাওক এতিয়া প্ৰায় 10:30 বাজিব বতৰ ইমান বেছি মানে গৰম হোৱা নাই ইয়াতে যদিও মানে উষ্ণতাটো এই সময়ত বহুতে থাকে এইফালে চাওক আৰু মই গৈ আছো এ ঠাইলৈ মানে ইয়াৰে ওচৰতে মানে আপোনালোকক দেখুৱাই আছো কি লবলৈ গৈ আছো ক'ত গৈ আছো বলক বলক গৈ থাকোঁ তেনেহ'লে এয়া চাওক যদিও ইয়াতে বৰষুণ আহিছিলে মানে সোনকালে শুকাই গ'ল কিয়নো এনেই শুকান হৈ থাকে অলপ মাত্ৰ 1 ঘণ্টামান টাইম বৰষুণ আহিছিলে সেইখিনিতনো আৰু কি হেমেকা হ'ব ইয়াৰ পৰিৱেশ চাওক ৰাজপথত দুটা কুকুৰ দৌৰি আছে সেয়া বাচ্চাবোৰে খেলি আছে মৌচুমটো ধুনীয়া আৰু আগতে মানে আজিৰ পৰা 2-3 দিন আগতে মানুহ বাহিৰত ওলাব মানে অলপমান বেয়া লাগে আৰু গৰমটো বিৰাতে আছিলে শুকান শুকান মানে যোৱাকালি বৰষুণ হৈ যোৱাৰ পিছত আজি অলপ ভাল লাগিছে আৰু গছবিলাকো জীপাল জীপাল হৈ উঠিছে আৰু মই মানে এতিয়া গৈ আছোঁ গেটলৈকে देखो वॉलीबॉल खेल रहे हो क्या खेल रहे हो वॉलीबॉल ठीक है खेलो खेलो এই ফালে সব কাপড় ধুই মেলি দিছে আৰু এই ফালে লেকচাৰত ধুই দিছে এইটো হ'ল আমাৰ সমূহীয়া শিৱজীৰ মন্দিৰটো মই গৈ আছোঁ মানে গেটলৈ ইয়াতে মানে গেটৰ ভিতৰত আমাক ফেমিলিবোৰকহে এণ্ট্ৰি হ'ব দিয়ে বাহিৰৰ মানুহ আহিলে সোমাব নিদিয়ে মাত্ৰ কাছৰাৱালা আহিব পাৰে আৰু যি যি কামৰ মানুহবিলাক আহে বাকী ডেলিভাৰী বয় ভিতৰত আহিব নোৱাৰে সৌৱা যে দেখিছে গেটৰ সেইফালে ৰৈ থাকে আৰু মই এতিয়া এইখিনি খোজকাঢ়ি আহি আছোঁ আৰু 1-2 মিনিটমান হ'ল তাৰ পৰা মই পাৰ্চেলটো ল'ম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকুৱা কি আহিলে মই অৰ্ডাৰ দিছিলোঁ মেখেলা চাদৰ মানে চুৰাটৰ গুজৰাটৰ পৰা পাৰ্চেলটো আহিছে মই চাব বিচাৰিছোঁ আচলতে মিছতনো কেনেকুৱা মেখেলা চাদৰ আহে ইয়াই আৰু খুলি লৈ গম পাম দেখুৱাম আপোনালোকক এয়া দেখিছে ডেলিভাৰী বয় আহি গ'ল এয়া চাওক ইয়াতে ময়ূৰ মানে বহুত খোজকাঢ়ি থাকে কিন্তু মানুহৰ ওচৰত নাহে মানুহ আহিলে পলাই দিয়ে মই বাৰু কেতিয়াবা সুবিধাত পালে ভালদৰে দেখুৱাম আপোনালোকক ये देखिए मोर शादी करके इधर आ गए थे हाँ तो इधर ही दिल्ली में रहते थे हम लोग फिर यहीं जन्म हुआ यहीं रह रहे हैं हाँ। जाते रहते हैं जब भी कोई फंक्शन वगैरह होता है तो जाते रहते हैं हाँ हाँ मतलब दिल्ली में रहते हो आप नहीं है मेरठ में रहते हैं এয়া পাৰ্চেলটো লৈ ল'লোঁ আৰু মানে বহুত পলমে লগাই দিলোঁ কিয়নো তেখেতে মোৰ মানে কি ফোনত যেতিয়া ফোন কৰি পালে অসমীয়া ভাষাটো তেখেতে বুজি পাইছে আৰু মোক সুধিলে অসমৰ নেকি বুলি তাৰপিছত কথা পাতিলোঁ তেখেতে হেনো তেজপুৰৰ হয় মানে ফটা চাইজৰ লিখে তেওঁলোকে যদিও নেপালী হয় আৰু কথা পাতিলোঁ তেওঁলোকে হেনো মেৰঠত থকা বহুত বছৰেই হ'ল মাক দেউতাকে বিয়া পাতিয়ে ইয়াত আহিছিলে আৰু ইয়াত ছেটেল হৈ গ'ল এতিয়া মানে কথা পাতি ভালে লাগিলে আৰু তেখেতৰ মিছেজৰ লগতো কথা পতাই দিলে অসমৰ বুলি ক'লেতো আৰু জানেই ন তেখেতেও আগ্ৰহ প্ৰকাশ কৰিলে মই কথা পাতিলোঁ আৰু ভালেই লাগিল মই ল'লোঁ ইয়াৰ অসমীয়া মেখেলা চাদৰ নাজানো আৰু ভিতৰত কি আহিছে 583 টকাৰ হয় মই গৈ আপোনালোকক দেখুৱাই আছোঁ বলক বলক
ইয়াতো মই প্ৰায় ভাগ বাচ্চা বিলাকৰ লগত খেলি থাকো আৰু বহুত ভাল লাগে তেওঁলোকে যেতিয়া দিদি মাতে আন্টি বুলি মাতিব ক'লেও কয় নহয় আন্টি দিদি বুলি মাতে মানে মই ধৰক বাচ্চাবিলাকৰ লগত থাকোঁ বেছিকৈ বা মোৰ চলন ফুৰণ মহিলাখিনিৰ দৰে ইমান বেছি নহয় আৰু ড্ৰেছ পাতি তেওঁলোকে ধাৰণা কৰি লয় দিদিয়ে হম চাগে আৰু এনেও সৰু বাচ্চাবোৰে যদি বাচ্চা নাথাকে তেতিয়া মানে দিদি বুলিয়ে ভাবি লয় আৰু বহুত ভালো লাগে তেওঁলোকৰ লগত সময় কটাই আৰু এনেকৈ মানে আমাৰ বিল্ডিং আহি পালোঁ এতিয়া ব'লক জলদি জলদি পেকিংটো খুলিব লাগে কেনেকুৱা কি আহিছে মানে প্ৰথমবাৰ লৈছোঁ মই ইয়াৰ মিছৰ পৰা মেখেলা চাদৰ কেনেকুৱা হ'ব আইডিয়া নাই বাৰু তো আজি প্ৰথমবাৰ আইডিয়া হ'ব আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো আহি গ'লোঁ ঘৰ এতিয়া পেকিংটো খোলাহে কথা এয়া চাওক আৰু এইখিনিতে মই এটি কথা কওঁ মানে পাৰ্চেল খোলোতে বহুতে কেঁচি ব্যৱহাৰ কৰে কিন্তু কেঁচি ব্যৱহাৰ কৰাটো ঠিক নহয় এনেই যিহেতু পাতলে হয় কণীবিলাক আপুনি হাতেৰে খুলিবলৈ চেষ্টা কৰিব পাৰে আৰু আহি গ'ল আনবক্সিং ইয়াৰ চাওক কেনেকৈ আহিছে কাপোৰটো প্ৰাইচটো বাৰু বহুত বেছি কম নহয় প্ৰায় 600 টকা হয় তেনে হিচাপত কাপোৰ নিশ্চয় ভালে আহিব লাগে নাজানো আৰু কি আহিছে কেনেকুৱা লাগিছে কাপোৰযোৰ আৰু আপোনালোকে কমেণ্ট বক্সত জনাবচোন কালাৰটো কেনেকুৱা লাগিছে মানে মোৰ এনেকুৱা কালাৰৰ কাপোৰ আছে কিন্তু ঘৰত আছে ঘৰৰ পৰাতো ইমান লৈ অহা নহয় এতিয়া মই ভাবিলোঁ কি শাওনৰ মাহত ইয়াতে সকলোৱে সেউজীয়া কাপোৰ পিন্ধে মন্দিৰত শাওন শিৱৰাত্ৰি হয় কিবাকিবি প্ৰগ্ৰাম হয় গতিকে মই ভাবিলোঁ এযোৰ সেউজীয়া লৈ লওঁ পিন্ধিব পাৰিম কিন্তু ফটোত যিমান কালাৰটো উজ্জ্বল দেখাইছিলে ইমান বেছি উজ্জ্বল নহয় বাৰু ব্ৰাইটনেছটো অলপ কম লাগিছিল তথাপি চলি যাব আৰু ফুলো ৰ'ব এতিয়া মানে গোটেই এয়া হ'ব চাদৰৰ প্ৰতি এইখিনিলৈকে ব্লাউজ পিচ এইখন হ'ব মেখেলা এইখিনিলৈকে ঠিকে আছে বাৰু চাদৰ কেনেকুৱা লাগিছে গাইজ কমেণ্ট বক্সত জনাবচোন দেই মেখেলা চাদৰ মজা লাগিব নহয় আৰু নতুন কাপোৰৰ গুণটো কাৰ কাৰ বহুত বেছি ভাল লাগে কমেণ্ট বক্সত জনাব মোৰ নতুন কিতাপ নতুন কাপোৰ গুণবিলাক বিৰাটেই ভাল লাগে আৰু এটি কথা জনাওঁ মানে আমি আপুনিও চাবচোন মিছত যিবিলাক অৰ্ডাৰ দিয়ে চব গুজৰাটৰ চুৰাটৰ পৰা আহে আমাৰতো অসমীয়া ইউটিউবাৰবোৰ বহুত গৈ আছে আজমিৰা ফেশ্বনত তাত দেখিছে 450ৰ পৰা পায় কিন্তু আমি অসমত গৈ সেই কাপোৰবোৰ কিমান দামত কিনো 800 মানে তো 800ৰ তলত কোনো এযোৰ কাপোৰ নিদিয়েই এনেকুৱা টাইপৰ আৰু মই এযোৰ প্ৰায় 600 গ'ল 583ত ল'লোঁ আৰু মই ভাবিলোঁ যিহেতু কাপোৰ অসমীয়া মেখেলা চাদৰ হ'ল কি হ'ল কাপোৰ যিহেতু চুৰাটৰ পৰা আহে গুজৰাটৰ পৰা আহে চেমেই হ'ব চাগে আৰু তেনেকুৱাই হয় অসমত অৰ্ডাৰ দিলেও এইযোৰ কাপোৰ তেনেকুৱাই আহিব যিহেতু গুজৰাটৰ পৰা আহে চুৰাটৰ পৰা আৰু ইয়াতো মই পাই গ'লোঁ লৈ ল'লোঁ তো গাইজ আৰু এয়াতো ৰাতিপুৱাৰ ঘটনা আছিল দিনটোত কি হয় কি কৰোঁ সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম এতিয়া হৈছে ইভিনিং টাইম মানে 3:30 বাজিলে আজি এটি বিশেষ মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ আমি যিহেতু ঘৰৰ পৰা বাহিৰত আছোঁ চব মানুহে ইয়াত প্ৰায় 2-2.5 বছৰৰ বাবে আহে আৰু ইয়াৰ পৰা আজি এটি ফেমিলি যাব মানে যাব আৰু ইয়াতে থাকিল আমাৰ লগত 1 বছৰ ফ্ৰেণ্ডজনীক ভিডিঅ'ত দেখিছে আপোনালোকে কিবাকিবি ভিডিঅ'ত হোলীৰ ভিডিঅ'ত দেখিছে আৰু তেখেতে আজি যাব মানে তেখেত মানে দুয়ো হাজবেণ্ড ৱাইফ আৰু এতিয়া মই গৈ আছোঁ তেওঁলোকক মাত লগাবলৈ তেওঁলোক গুজৰাটৰ হয় আৰু গুজৰাটলৈ এতিয়া যাবগৈ ড্ৰেছটো চেঞ্জ হৈ গৈছে মানে অলপ ঠাণ্ডা ঠাণ্ডা পৰিছে তো মোৰ ভিডিঅ' তেখেতক দেখি আছিলে আজিৰ পৰা হয়তো নেদেখিব চাগে পিছত কেতিয়াবা লগ পাম নেকি নাজানো বাই বাই
अच्छा से जाइए। हाँ थैंक यू, गुड न्यूज हमको बताइएगा। हाँ हाँ जरूर जरूर। चलो बाय दीदी, बाय बाय। मैंने आग बढ़ाई थोबले आई से यार, वो भी चली गई, सब चला गया। पहले आही कर माने एक दिन की को मरो बाहिर पड़ा है की तो बनाबो लागिबो बोली बाहिर पड़ा है तते लोय है अकेले बॉक्सिंग सामिन है सामिन लगत थकाय तो सस अनबॉक्सिंग है से दिया की होबो माने अनबॉक्सिंग करी बोले आमी आको पुआ नाय वस्तु माने एतिया ससके अनबॉक्सिंग करिलु पैकिंग और पड़ा के बेस का थोड़ा सा तो गाइस शुरू करा है कथा आरो एतिया মাজে মাজে ভাবো আকৌ ব্লগ নবনাও নেকি, কিন্তু যিসকলে মোক সাপোর্ট কৰি আছে তেওঁলোকৰ কথা ভাবি পুনৰবাৰ ব্লগ বনাবলৈ আগবাৰোঁ। আজিৰ ব্লগটো ইমানতে সামৰিবলৈ ওলাইছোঁ। যিসকল বন্ধু বান্ধৱীয়ে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত জনাব। পুনৰবাৰ লৈ আহিছোঁ অন্য এটি নতুন ভিডিঅ'। তেতিয়ালৈকে বাই বাই।